নমস্কাৰ জি কে এচিভাৰ্ছ ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনালোঁ আজিৰ ভিডিঅ'টোত লৈ আহিছোঁ আছাম জি কে চিৰিজ পাৰ্ট টু অলৰেডি পাৰ্ট ওৱানৰ ভিডিঅ' আপলোড কৰা হৈ গৈছে ডেছক্ৰিপশ্যন বক্সত বা আই বাটনত ইয়াৰ লিংক পাই যাব গতিকেলৈ ভিডিঅ'টো চাবলৈ নাপাহৰিব নিশ্চিতভাৱে আপোনালোক ভিডিঅ'টোৰ পৰা উপকৃত হ'ব আহকচোন আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'ৰ প্ৰথমটো প্ৰশ্ন ৱেন লাচিত দিৱস ইজ চেলিব্ৰেটেড ইন আছাম অসমত কেতিয়া লাচিত দিৱস পালন কৰা হয় বা উদযাপন কৰা হয় উত্তৰটো হৈছে অপশ্যন চি টুৱেণ্টি ফ'ৰ্থ নৱ নৱেম্বৰ অৰ্থাৎ চৌব্বিছ নৱেম্বৰ তাৰিখে এই লাচিত দিৱসটো হৈছে বাৰ্থ এনিভাৰ্চাৰী অফ লাচিত বৰফুকন অৰ্থাৎ লাচিত বৰফুকনৰ জন্ম বাৰ্ষিকীটোৱে লাচিত দিৱস হিচাপে উদযাপন কৰা হয় হি ৱাজ বৰ্ণ অন টুৱেণ্টি ফ'ৰ্থ নৱেম্বৰ ছিক্সটিন হাণ্ড্ৰেড টুৱেণ্টি টু ইন চৰাইদেউ আৰু লাচিত বৰফুকনৰ জন্ম হৈছিল চৌব্বিছ নৱেম্বৰ তাৰিখে চৰাইদেউ ষোল্লশ বাইছ চনত আৰু হি ৱাজ নৌন ফৰ হিজ লিডাৰশ্বিপ ইন দ্য বেটেল অফ চৰাইঘাট ছিক্সটিন হাণ্ড্ৰেড ছেভেণ্টি ওৱান বিটুইন আহোম এণ্ড মোগল ষোল্লশ এসত্তৰ চনত মোগল আৰু আহোমসকলৰ মাজত যি শৰাইঘাটৰ যুদ্ধ হৈছিল সেই শৰাইঘাটৰ যুদ্ধত লাচিত বৰফুকনৰ যি নেতৃত্ব আছিল তাৰ বাবে তেওঁ পৰিচিত বা জনপ্ৰিয় আৰু তেওঁৰ নেতৃত্বতে আহোমসকলে এই যুদ্ধত জয়ী হ'বলৈ সক্ষম হৈছিল হি ৱাজ দ্য জেনেৰেল অৰ কমাণ্ডাৰ অফ আহোম কিংডম এতিয়া আহিছোঁ নেক্সট কুৱেশ্যনলৈ কুৱেশ্যন নম্বৰ টু ৱেন আছাম দিৱছ ইজ চেলিব্ৰেটেড ইন আছাম অসমত কেতিয়া অসম দিৱস পালন কৰা হয় বা উদযাপন কৰা হয় অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি ছেকেণ্ড ডিচেম্বৰ অৰ্থাৎ দুই ডিচেম্বৰ তাৰিখে আৰু মনত ৰাখিব এই অসম দিৱসটোকে চুকাফা দিৱস হিচাপেও জনা যায় কেতিয়াবা এক্সামত আহিব পাৰে চুকাফা দিৱস কেতিয়া পালন কৰা হয় তেতিয়া উত্তৰটো একেটাই হ'ব ছেকেণ্ড ডিচেম্বৰ কুৱেশ্যন নম্বৰ থ্ৰী হোৱাট ইজ দ্য স্মলেষ্ট ডিষ্ট্ৰিক্ট ইন আছাম ইন দ্য কনটেক্স অফ এৰিয়া অঞ্চলটোৰ পৰিপ্ৰেক্ষিতত বা মাটিকালিৰ ভিত্তিত অসমৰ আটাইতকৈ সৰু জিলাখন কি হয় অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি চাউথ চালমৰা মানকাছাৰ আৰু ইয়াৰ মাটিকালি হৈছে ফাইভ হাণ্ড্ৰেড ছিক্সটি এইট স্কুৱাৰ কিলোমিটাৰ অৰ্থাৎ পাঁচশ আঠষষ্ঠি বৰ্গ কিলোমিটাৰ এতিয়া আহিছোঁ নেক্সট কুৱেশ্যনটোলৈ কুৱেশ্যন নম্বৰ ফ'ৰ শ্বহীদ দিৱস ইজ চেলিব্ৰেটেড অন শ্বহীদ দিৱস কেতিয়া উদযাপন কৰা হয় অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে টেন্থ ডিচেম্বৰ অৰ্থাৎ দহ ডিচেম্বৰ তাৰিখ নেক্সট কুৱেশ্যন নম্বৰ ফাইভ হুৱেৰ আছাম উমেন ইউনিভাৰ্চিটি ইজ লকেটেড অসম মহিলা বিশ্ববিদ্যালয় ক'ত অৱস্থিত অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি যোৰহাটত আৰু এই অসম মহিলা বিশ্ববিদ্যালয়খন স্থাপিত হৈছিল টু থাউচ থাউজেণ্ড থাৰ্টিন অৰ্থাৎ দুহেজাৰ তেৰ চনত কুৱেশ্যন নম্বৰ ছিক্স হু হেড কনফাৰ্ড দ্য টাইটেল লোকপ্ৰিয় টু গোপীনাথ বৰদলৈ গোপীনাথ বৰদলৈ কোনে লোকপ্ৰিয় উপাধি প্ৰদান কৰিছিল অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি জয়ৰাম দাস দৌলতৰাম কুৱেশ্যন নম্বৰ ছেভেন ইন হুইচ ইয়েৰ দ্য আছাম এগ্ৰিকালচাৰেল ইউনিভাৰ্চিটি ৱাজ এষ্টাব্লিছড কোন চনত অসম কৃষি বিশ্ববিদ্যালয় স্থাপন কৰা হৈছিল ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি নাইনটিন হাণ্ড্ৰেড ছিক্সটি নাইন অৰ্থাৎ ঊনৈছশ ঊনসত্তৰ চনত আৰু এই ইউনিভাৰ্চিটিখন আছে যোৰহাট ডিষ্ট্ৰিকত কুৱেশ্যন নম্বৰ এইট দ্য মেডাম মেফি ফেষ্টিভেল ইজ চেলিব্ৰেটেড বাই হোম মেডাম মেফি উৎসৱটো কোনে উদযাপন কৰে অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ আহোমছ অৰ্থাৎ আহোমসকলে কুৱেশ্যন নম্বৰ নাইন ইন হুইচ অফ দ্য ডিষ্ট্ৰিক্টছ দ্য জোনবিল মেলা হেল্ড এভৰি ইয়েৰ প্ৰতি বছৰে কোনখন জিলাত জোনবিল মেলা অনুষ্ঠিত হয় অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি মৰিগাঁও অৰ্থাৎ মৰিগাঁও জিলাত আৰু এই জোনবিল মেলা হৈছে ইট ইজ দ্য অনলি অকেজন ডেট ব্ৰিংছ বাৰ্টাৰ ছিষ্টেম এলাইভ এট প্ৰেজেণ্ট ইন ইণ্ডিয়া যিয়ে বৰ্তমান সময়তো ভাৰতত যিটো বিনিময় প্ৰথা অতীততে আমাৰ প্ৰচলিত আছিল সেইটোক বৰ্তাই ৰাখে আৰু এই জোনবিল মেলা অনুষ্ঠিত হয় তিনিদিনীয়াকৈ নম্বাৰ টেন ইন হুইচ ইয়েৰ দ্য আছাম মেডিকেল কলেজ ৱাজ এষ্টাব্লিছড কোন চনত বা কোন বছৰত অসম চিকিৎসা মহাবিদ্যালয় স্থাপন কৰা হৈছিল অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ নাইনটিন হাণ্ড্ৰেড ফ'ৰ্টি চেভেন অৰ্থাৎ ঊনৈছশ সাতচল্লিছ চনত আৰু এই আছাম মেডিকেল কলেজখন হৈছে ফাৰ্ষ্ট মেডিকেল কলেজ ইন নৰ্থ ইষ্ট ইণ্ডিয়া অৰ্থাৎ উত্তৰ পূব ভাৰতৰ প্ৰথমখন চিকিৎসা মহাবিদ্যালয় ফৰ্মাৰলী ন'ন এজ বেৰী হোৱাইট মেডিকেল স্কুল চিটুৱেটেড ইন ডিব্ৰুগড় ডিষ্ট্ৰিক্ট আৰু এই মেডিকেল কলেজখন আছে ডিব্ৰুগড় জিলাত আৰু আগতে কি বুলি জনা গৈছিলে সেইটো প্ৰশ্ন আহিব পাৰে মনত ৰাখিব বেৰী হোৱাইট মেডিকেল স্কুল বুলি কুৱেশ্যন নম্বৰ ইলেভেন ইন হুইচ ইয়েৰ অ' মোৰ আপোনাৰ দেশ ৱাজ অফিচিয়েলি এডপ্টেড এজ দ্য আছাম ষ্টেট ছং কোন চনত অ' মোৰ আপোনাৰ দেশক আনুষ্ঠানিকভাৱে অসমৰ ৰাজ্যিক গীত বা জাতীয় গীত হিচাপে গ্ৰহণ কৰা হৈছিল শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি নাইনটিন হাণ্ড্ৰেড টুৱেণ্টি চেভেন অৰ্থাৎ ঊনৈছশ সাতাইছ চনত এই অ' মোৰ আপোনাৰ দেশ গীতটো লিখিছিল লক্ষ্মীনাথ বেজবৰুৱাদেৱে নেক্সট কুৱেশ্যন নম্বৰ টুৱেলভ দ্য হাইগ্ৰীপ মাধৱ টেম্পল অৱ হাজো ইজ চিটুৱেটেড ইন হুইচ হিল হাজৰ হগ্ৰীব মাধৱ মন্দিৰটো কোনটো পাহাৰত অৱস্থিত অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ মণিকোট হিল কুৱেশ্যন নম্বৰ থাৰ্টিন হুইটছ অফ দ্য ফলয়িং চিটি ইজ অলছ' নোন এজ টি চিটি অৱ ইণ্ডিয়া নিম্নলিখিত কোনখন চহৰক ভাৰতৰ চাহ চহৰ বুলিও জনা যায় অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি ডিব্ৰুগড় নেক্সট কুৱেশ্যন নম্বৰ ফ'ৰ্টিন হুইটছ অফ দ্য ফলয়িং ইজ অলছ' ন'ন এজ দ্য কালচাৰেল কেপিটেল অফ আছাম নিম্নলিখিত কোনখনক অসমৰ সাংস্কৃতিক ৰাজধানী বুলিও কোৱা হয় শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি যোৰহাট কুৱেশ্যন নম্বৰ ফিফটিন হোৱেন মাজুলী ৱাজ ডিক্লেয়াৰ্ড এজ এ ডিষ্ট্ৰিক্ট অফিচিয়েলী কেতিয়া মাজুলীক আনুষ্ঠানিকভাৱে জিলা হিচাপে ঘোষণা কৰা হৈছিল ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি ছেপ্তেম্বৰ টু থাউজেণ্ড ছিক্সটিন অৰ্থাৎ দুহেজাৰ ষোল্ল চনৰ ছেপ্টেম্বৰ মাহত নেক্সট কুৱেশ্যন নম্বৰ ছিক্সটিন হুইচ ফৰেষ্ট ইজ ছিংগল হেণ্ডেডলি প্লান্টেড বাই যাদৱ পায়েং যাদৱ পায়েঙে কোনখন অৰণ্য এককভাৱে ৰোপণ কৰে ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি মলাই ফৰেষ্ট আৰু যাদৱ পায়েঙক পপুলাৰলি জনা যায় ফৰেষ্ট মেন অৱ ইণ্ডিয়া বুলি আৰু ইন টু থাউজেণ্ড ফিফটিন হি ৱাজ অনাৰ্ড উইথ পদ্মশ্ৰী এৱাৰ্ড অৰ্থাৎ দুহেজাৰ পোন্ধৰ চনত তেখেতক পদ্মশ্ৰী বঁটাৰে সন্মানিত কৰা হৈছিল কুৱেশ্যন নম্বৰ ছেভেনটিন হুইচ ডিষ্ট্ৰিক্ট ইজ ডিক্লেয়াৰ্ড এজ দ্য কাৰ্বন ফ্ৰী ডিষ্ট্ৰিক্ট ইন আছাম অলছ' ইন ইণ্ডিয়া কোনখন জিলাক অসমত ভাৰততো কাৰ্বনমুক্ত জিলা হিচাপে ঘোষণা কৰা হয় অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি মাজুলী এই ঘোষণা কৰা হয় টু থাউজেণ্ড টুৱেণ্টিত অৰ্থাৎ দুহেজাৰ বিশ চনত কুৱেশ্যন নম্বৰ এইটিন ইন হুইচ ইয়েৰ কাজিৰঙা নেশ্যনেল পাৰ্ক হেজ বিন ডিক্লেয়াৰ্ড এজ ৱৰ্ল্ড হেৰিটেজ চাইট বাই ইউনেস্ক' কোন চনত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানক ইউনেস্কোৰ দ্বাৰা বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে ঘোষণা কৰা হৈছে ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি নাইনটিন হাণ্ড্ৰেড এইট্টি ফাইভ অৰ্থাৎ ঊনৈছশ পঁচাশী চনত কুৱেশ্যন নম্বৰ নাইণ্টিন হু ৱাজ দ্য ফাৰ্ষ্ট আছামিজ টু গেট দ্য অৰ্জুনা এৱাৰ্ড অৰ্জুন বঁটা লাভ কৰা প্ৰথমজন অসমীয়া কোন আছিল শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ ভোগেশ

আৰু তেখেতে এই বঁটাটো লাভ কৰিছিল ইন দ্য ইয়েৰ নাইনটিন হাণ্ড্ৰেড ছিক্সটি ছিক্স অৰ্থাৎ ঊনৈছশ ছয়ষষ্ঠি চনত অভিৰুচি স্পৰ্টছ ডে ইজ চেলিব্ৰেটেড ইন আছাম এভৰি ইয়েৰ অন থাৰ্ড ছেপ্তেম্বৰ ইন হিজ অনাৰ আৰু তেখেতৰ সন্মানতে প্ৰতিটো বছৰে তিনি ছেপ্তেম্বৰ তাৰিখে অসমত অভিৰুচি স্পৰ্টছ ডে বা অভিৰুচি ক্ৰীড়া দিৱস উদযাপন কৰা হয় গতিকে প্ৰশ্ন আহিব পাৰে অভিৰুচি স্পৰ্টছ ডে কাক অনাৰ কৰি অনুষ্ঠিত কৰা হয় প্ৰত্যেক বছৰে তেতিয়া উত্তৰটো হ'ব ভোগেশ্বৰ বৰুৱা ধন্যবাদ টুৱেণ্টি ইন হুইচ ইয়েৰ ভাৰত ৰত্ন এৱাৰ্ড ৱাজ গিভেন টু গোপীনাথ বৰদলৈ প্ৰশ্ন আছিললি কোন বছৰত বা কোন চনত গোপীনাথ বৰদলৈক মৰণোত্তৰভাৱে ভাৰত ৰত্ন বঁটা প্ৰদান কৰা হৈছিল ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি নাইনটিন হাণ্ড্ৰেড নাইণ্টি নাইন অৰ্থাৎ ঊনৈছশ নিৰান্নব্বৈ চনত নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱান হু ৱাজ দ্য ফাৰ্ষ্ট ইলেকশ্যন কমিশ্যনাৰ অৱ ইণ্ডিয়া ফ্ৰম আছাম অসমৰ পৰা ভাৰতৰ প্ৰথম নিৰ্বাচনী আয়ুক্ত কোন আছিল ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি हरीशंकर ब्रह्मा কুৱেশ্যন নম্বৰ টুৱেণ্টি টু হাউ মেনি ৱাইল্ড লাইফ চেংচুৰিজ আৰ ডেয়াৰ ইন আছাম এট প্ৰেজেণ্ট বৰ্তমান সময়ত অসমত কিমানখন বন্যপ্ৰাণী অভয়াৰণ্য আছে ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি ছেভেনটিন অৰ্থাৎ সোতৰশ কুৱেশ্যন নম্বৰ টুৱেণ্টি থ্ৰী হাউ মেনী ৱৰ্ল্ড হেৰিটেজ চাইটছ আৰ ডেয়াৰ ইন আছাম এট প্ৰেজেণ্ট বৰ্তমান অসমত কিমানখন বিশ্ব ঐতিহ্যবাহী স্থান আছে ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি টু অৰ্থাৎ দুখন আৰু এই দুখন হৈছে কাজিৰঙা নেশ্যনেল পাৰ্ক মানস নেশ্যনেল পাৰ্ক নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰ হু ইজ দ্য ফাৰ্ষ্ট আছামিজ টু ক্লাইম্ব মাউণ্ট এভাৰেষ্ট মাউণ্ট এভাৰেষ্ট আৰোহণ কৰা প্ৰথমজন অসমীয়া কোন ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ তৰুণ শইকীয়া এতিয়া আহিছোঁ আজি ভিডিঅ'টোৰ একেবাৰে শেষৰটো প্ৰশ্ন লৈ কুৱেশ্যন নম্বৰ টুৱেণ্টি ফাইভ দ্য বগীবিল ব্ৰীজ কানেক্ট ধেমাজি ডিষ্ট্ৰিক্ট উইথ হুইটছ ডিষ্ট্ৰিক্ট বগীবিল দলঙে ধেমাজি জিলাক কোনখন জিলাৰ সৈতে সংযোগ কৰিছে ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি ডিব্ৰুগড় আৰু এই বগীবিল ব্ৰীজখনৰ লেন্থ হৈছে ট'টেল ফ'ৰ পইণ্ট নাইন ফ'ৰ কিলোমিটাৰছ আৰু এই দলংখন মুক্তি কৰা হৈছিল বা মুক্ত কৰা হৈছিল বা অ'পেন কৰা হৈছিল বুলি আমি ক'ব পাৰোঁ টু থাউজেণ্ড এইটিনৰ পঁচিছ ডিচেম্বৰ তাৰিখে গতিকে ভিডিঅ'টো ইমানতে শেষ হৈছে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে থেংক ইউ ছ' মাছ আৰু যদিহে আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেতিয়া লাইক আৰু কমেণ্ট কৰিব লগতে বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব আৰু যদিহে আপুনি মোৰ চেনেলটোলৈ প্ৰথমবাৰ বাবে আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিব যাতে মই আপলোড কৰা প্ৰত্যেকটো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে আগতীয়াকৈ পায় ধন্যবাদ